Hey guys, welcome back to my channel. So, dehise moi ghorte asu. Kintu moi ghor asu jodiu moi eta jaga jabole ulai asu. Hetu hoise amar aji Morigaon, Morigaon Divas patise. So, hei Morigaon Divas hote mane mela sala the kiba kibi hobo. Aru kaile Zubinu ahibo. Hei Zubinor video apnalokok dekhabo chesta korim. Kintu aji moi apnalokok Morigaon Divas for mela dekhabo bisarisu. So, my to ready as so. I'm not ready for it. Bolok zao, Morigaon Divas sabale. Bolok bhi So, I'm ita goya so mela le. Aap na lagyo bolok. Ekya, I'm ikhush kari goya so. Ya pra khon man doorda se. Aap na lagyo bolok mela sabale. So, aap na lagyo dekha paise iman bhir dekhi sen hai. Pura yade Morigaon Divas khon ekdom bhire bhir. So, ita bhiro amasat ami koth goy thay pa saunge bolok aap na lagyo. Ya dekhi se Morigaon Zila Divas. Yate abar entry etia. Chart, ice cream. So I made a huma bolle goya so. Ya dekhi sone yate hati amag welcome kori bolle roya se pura. Dekhi sone hati yate. Traditional wear bilag yate bikri kori ase agole pura traditional wear ase ai good comment ase Morigaon Divas buli eta statue banaise yate dhuniya ke dekhiso na apnar loge bahut dhuniya mela patise yate bahut dangor mela patise so আপোনালোকক দেখাই গৈ আছো কি কি আছে আগলে তো ইয়াতে আমি আহিছো মোর বা ইয়াতে মোর হাহুমা আমি আহিছো মেলা সাবলে তিনিজনিয়ে আৰু কোনো নাই আৰু এতে আমি জয়েন কৰিম এতে আমি তিনিজনে আছো তো বলক আমি চাই থাকো পেলাম ইয়াতে দেখিছলে বাহিৰে বহুত বেলেগ বেলেগ বস্তু বনাইছে ইয়াতে এটা বেগ ইয়াতে চাপি আৰু ঢেৰ কিবা কি বস্তু ইয়াতে বিক্ৰী কৰি আছে এবো ইয়াতে বাস্কেট মেছনা বনাইছে So, yate ki ba team pavilion bully pati sa. So, bolog yah bhi door le kia sa nu sao. So, yate belag belag tradition bila ko belag belag yate. Bahut dhir. Yate dekha paise mukuli bihu hoy ase yate.
ট্ৰেডিশ্যনেল ৱেৰ, বেলেগ বেলেগ কালচাৰৰ বেলেগ বেলেগ ড্ৰেছ ইয়াতে চব এভেইলেবল আছে। দেখা পাইছে ইয়াতে নাগা ট্ৰাইবৰ, আমাৰ বড়ো, বড়োৰ, অসমীয়া চব ইয়াতে বেলেগ বেলেগ ট্ৰেডিশ্যনেলৰ বেলেগ বেলেগ ড্ৰেছেছ ইয়াতে আছে। ইয়াতে অসমীয়া জেকেট সৰু ল'ৰা ছোৱালীবিলাকৰ, ইয়াতে মেখেলা চাদৰ, ধেৰ কিবা কিবি আপোনালোকে ইয়াতে দেখা পাব। আপোনালোকে যদি মৰিগাঁৱৰ হয় তেন্তে আপোনালোকে চাগে গমেই পাইছে মৰিগাঁৱত বহুত ডাঙৰ মেলা পাতিছে। ইয়াতে আমাৰ অসমীয়া গহনাবোৰ, ইয়াতে চেইন কিবা কিবি ধেৰ আছে। ইয়াতে আমাৰ তিৱাৰ ডান্স চলি আছে, ইয়াতে তিৱাৰ ট্ৰেডিশ্যনেল ডান্স। বেলেগ বেলেগ পিঠা, বেলেগ বেলেগ ধৰণৰ পিঠা ইয়াতে বিকি আছে। ইয়াতে ঢেৰ পিঠা এভেইলেবল। তো আমি আহিছোঁ এতিয়া ভাপত দিয়া পিঠা খাবলৈ। ইয়াতে পিঠা বনাই আছে পুৰা গৰম গৰম পিঠা, ইয়াতে বাইদেউসকলে বনাই আছে গৰম গৰম পিঠা। আমি খাম এতিয়া, আপোনালোকেও আমাৰ লগত জইন কৰিব। দেখিছে আপোনালোকে কেনেকুৱা ভাপত দিয়া পিঠা বনাই আছে কুকাৰত, এনেকুৱা গ্লাছত সোমাই ইয়াতে ভাপত বনাই আছে পিঠাবোৰ। তো আমি ৰৈ আছোঁ পিঠা খাবলৈ, লগতে এইবিলাক ঘিলা পিঠা কিবা কিবি পিঠা ল'বলৈ আমি ভাবি আছোঁ আৰু। মেইন আমি ভাপত দিয়া পিঠা খাবলৈ আহিছোঁ। তো আমি ৱেইট কৰি আছোঁ, আপোনালোকেও ৱেইট কৰক আমাৰ লগত পিঠা খাবলৈ। তো আমাৰ পিঠা বনাই আছে, এটা পিঠা দিলে কেনেকৈ পিঠা বনাইছে দেখিছেনে, গ্লাছত এনেকৈ সোমাই তাৰপিছতে এনেকৈ কুকাৰত দি দি গৈছে, এনেকৈ দি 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 গৈছে। এয়া দেখিছেনে পিঠা হৈ গৈছে, এয়া পিঠা ৰেডি, ভাপত দিয়া পিঠা ৰেডি, পিঠা ৰেডি। আমি এতিয়া খাম, বাথু ধৰম। এয়া মা প্ৰাৰ্থনা কৰা ষ্টাৰ্ট কৰি দিলে আৰু। এয়া মা, এয়া দেখিছেনে ট্ৰেডিশ্যনেল ৱেট, এইটো পৰ্ক আৰু কিবা কিবি চিকেন ইয়াতে জুইত পুৰি আছে। ইয়াতে চব ট্ৰেডিশ্যনেল বস্তু পাব, ইয়াতে চব এইবোৰ কিবা কিবি ধেৰ বস্তু বিকি আছে। এয়া আমি লৈছোঁ লোকেল চিকেন, ইয়াতে একো মচলা চচলা এনেকুৱা হেৰি নাই, একদম ট্ৰেডিশ্যনেল টাইপত শাকেৰে ইয়াতে লোকেল চিকেন বনাই দিছে। তো আমি এইটো খাম বুলি ভাবিছোঁ। দেখিছে কেনেকুৱা আমাৰ ইয়াতে গাহৰি পুৰি আছে, পুৰা স্মক পৰ্ক বনাই আছে ইয়াতে, দেখিছেনে কেনেকৈ বনাই আছে, পুৰা ইয়াতে ট্ৰেডিশ্যনেল টাইপত যেনেকুৱা বস্তুবোৰ বনাই চব ইয়াতে এনেকৈ বনাই আছে। এয়া আমাৰ বড়ো মানুহৰ ইয়াতে গাহৰি মাংস বনাই আছে, ইয়াতে এইবোৰ কি হয় বিলাহী মাংস, এইবোৰ বিলাহী মাংস বনাই আছে ইয়াতে, ইয়াতে ভাত, তাতে
এইটো কি হয় দেখিছে কেকুৰা ফ্ৰাই তাৰপিছত ইয়াতে এইটো কি হয় মাটি দালি এইবোৰ সব আমাৰ বড়ো খাদ্যবোৰ বনাইছে ইয়াতে ট্ৰেডিচনেল বস্তু এয়া আমাৰ পেহী আইতা এয়া মা আৰু কি কি আছে বড়ো বস্তু এয়া বড়ো মানুহৰ মেইন বস্তু সাজ বুলি কয় ইয়াতে এয়া ইয়াতে থৈছে বড়ো মানুহৰ মেইন বস্তু আৰু আমাৰ বড়ো মানুহ এনেকুৱা কলহত এইবোৰ বড়ো মানুহে কলহত এনেকুৱা চাকি বনাই বোলে আমাৰ পেহী আইতাই শিকাই আছে কেনেকৈ বস্তুবোৰ বনাই কেকুৰা আনিছিলোঁ তাত কেকুৰা ভাজি অঁ ইয়াতে কেকুৰা আছে নাই এতিয়া মানে অঁ ইয়াতে কেকুৰা এনেকৈ সোমাই আনে এয়া আমাৰ স্মক পৰ্ক ৰেডি মইতো নাখাওঁ বাৰু ইয়াতে মাহঁতে খাব মই ইয়াতে লোকেল চিকেন লৈছোঁ ইয়াতে স্মক পৰ্ক মাহঁতে খাব চ' আজিৰ কাৰণে ইমানেই আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেন্তে মোক ঢেৰ চাৰা মৰম দি গৈ থাকিব আৰু কাইলৈ আপোনালোকক দেখাই আছোঁ জুবিন গাৰ্গ আহিব আমাৰ মৰিগাঁৱত সেইবোৰ ভিডিঅ' আপোনালোকক দেখাই আছোঁ চ' আজিৰ কাৰণে ইমানেই বাই বাই এণ্ড টেক কেয়াৰ